মাকুলাত বহি পেটৰ ভোক গুচালো দেউতাৰ কান্ধত উঠি কিমান ঘূৰা চলালো নমস্কাৰ বন্ধু বান্ধৱীসকল, মই ঋতুপৰ্ণ ভূঞা, মোৰ খানিমিহলি চেনেলটোলৈ স্বাগতম জনাইছোঁ সকলোকে। আৰু সদায় আপোনালোকক মনোৰঞ্জনমূলক ভিডিঅ' দি আহিছোঁ, আৰু যিসমূহ প্ৰতিভা আছে সমাজৰ, যিসমূহ প্ৰতিভা আছে সেই প্ৰতিভাসমূহো আপোনালোকৰ আগত দেখুৱাবৰ কাৰণে, দাঙি ধৰিবৰ কাৰণে চেষ্টা কৰি আহিছোঁ। আৰু ইতিমধ্যে মোৰ খানিমিহলি নামৰ ইউটিউব চেনেলটোৱে 4000 ছাবস্ক্রাইব অতিক্ৰম কৰিছে, তাৰ বাবে অশেষ ধন্যবাদ আপোনালোকক। আৰু আজি মই নিশা তিনিচুকীয়া জিলাৰ জাগুনৰ লেখাপানী থানাৰ অন্তৰ্গত কেনিয়া গাঁৱত উপস্থিত আছোঁ, আৰু এক বিশেষ অনুষ্ঠানৰ আয়োজন কৰা হৈছে আচলতে। আৰু ইয়াৰ যি সামগ্ৰিক দৃশ্য, সামূহিক দৃশ্য, সেয়া দেখুৱাবৰ কাৰণে বা আপোনালোকৰ আগত দাঙি ধৰিবৰ কাৰণে এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। প্ৰথমতে উল্লেখ কৰি লৈছোঁ যে আমাৰ তিনিগৰাকীকৈ ইয়াত আমাৰ জাগুন অঞ্চলৰ সংগীত শিল্পী উজ্জ্বল সোণোৱাল, হিমাশ্ৰী বুঢ়াগোহাঁই আৰু কস্তুৰী গগৈ তিনিগৰাকীৰ প্ৰচেষ্টাত দুটিকৈ এলবাম ইতিমধ্যে সাজু হৈ উঠিছে বহাগ বিহুৰ আগে আগে তেওঁলোকে ৰাইজৰ কাৰণে। আজি নিশাৰে তেওঁলোকে শুভমুক্তি দিব কেইটামান গানৰ, আৰু বিহুৰ আগচোৱাত তেওঁলোকৰ এই প্ৰচেষ্টা সঁচাই শলাগ লৈছোঁ। আৰু পোনে পোনে আমি দল সংগঠনসমূহকো আজি ধন্যবাদ জ্ঞাপন কৰিম, যিহেতু দল সংগঠনৰ লোক উপস্থিত আছে। মই তেওঁলোকৰ পৰা জানিম আচলতে তেওঁলোক আজি কিমান সুখী যে আমাৰ এসময়ত জাগুন কেনেকুৱা আছিলে, আজি কণমানি দুগৰাকী আছে লগতে উজ্জ্বল সোণোৱাল আছে, কি ক'ব বাৰু। এইখিনি ক্ষেত্ৰত আমি ইয়াত থকা যিমানবোৰ সংগঠন আছোঁ সকলোৱে আমি তেওঁলোকৰ ধন্যবাদ জনাইছোঁ, কৃতজ্ঞতা জনাইছোঁ, যিহেতু আজি ফানেং বা কেনিয়া গাঁওখন এনেকুৱা এটা অৱস্থাত আছিল। এই গাঁওখনৰ পৰা প্ৰথম শিল্পী হিচাপে আমাৰ পথাৰ শিল্পী লুইত গগৈ ডাঙৰ ওলাই গ'ল, তাৰপাছত লুইত গগৈ যিটো প্ৰতিভা সকলোৱে আকৰ্ষিত কৰি আজি এই প্ৰতিভাৱান আমাৰ সৰু সৰু কণমানি ল'ৰা ছোৱালীখিনি ওলাই আহিছে। সেইটো ক্ষেত্ৰত আমি অঞ্চলবাসী সকলোৱে তেওঁলোকক কৃতজ্ঞতা যচাৰ উপৰিও মাৰ্ঘেৰিটা মহকুমাৰ যিমানখিনি সংগঠন আছে তেওঁলোকে আমি সকলোৱে এই আমাৰ কণ কণ ল'ৰা ছোৱালীলৈ কৃতজ্ঞতা যাচিছোঁ। বিশেষকৈ আজি ভাল লাগিছে নিৰ্বাচনী প্ৰাক মুহূৰ্তত বিহুৰ আগত যিটো এলবাম তেওঁলোকে তৈয়াৰ কৰি উলিয়াইছে, আমাৰ উৎপল বৰা ডাঙৰীয়া আছে, আমাৰ গীন বুঢ়া গোহাঁইগাই ছাৰ আছে, তাৰপাছত আমাৰ সুশীল গগৈ আছে, আমাৰ গাঁওবুঢ়া আছে, এখেতলোকৰ প্ৰচেষ্টাত যিখিনি এই সৌভাগ্য স্থানৰ ভাগ্য বুলি মই কৈছোঁ তেওঁলোকে কৰাৰ কাৰণে আমি অশেষ ধন্যবাদ, যাতে তেওঁলোকে ভৱিষ্যতে উন্নতি কৰ আগবাঢ়ি যাওক। এইখিনি ক্ষেত্ৰত আমাৰ জাতীয় দল সংগঠন সদায় সহযোগ থাকিব, অতি ভাল লাগিছে, ভাল লাগিছে। সেইকাৰণে আমি ৰাতি 8টা বজাত বা 10টা বজাত আমি থাকিম, তেওঁলোকক শুভেচ্ছা জনাবৰ কাৰণে আহিছোঁ, ধন্যবাদ। হয়, এয়া আছিল জানা সন্দিগৈ, আমাৰ টাই আহোম যুৱ পৰিষদৰ মাৰ্ঘেৰিটাৰ মহকুমাৰ বিষয়ববীয়া, এক সুন্দৰ মন্তব্য আগবঢ়ালে। আমাৰ এগৰাকী কণমানিৰ ককাক গিৰিণ বুঢ়াগোহাঁই ডাঙৰীয়া উপস্থিত আছে, তেওঁ প্ৰাক্তন শিক্ষক লগতে এই অঞ্চলৰে জ্যেষ্ঠ নাগৰিক। ককা, প্ৰথমতে শুভেচ্ছা জনাইছোঁ, আপোনাৰ নাতিনীয়ে আজি ইমানটা শুভ কাৰ্য কৰিছে, কি ক'ব, আপোনাৰ অনুভৱ কেনেকুৱা? মোৰ অনুভৱ, মই প্ৰথমতেই আমাৰ যিসকল সংগঠনৰ লোক আহিছে তেখেতলোক ধন্যবাদ জ্ঞাপন কৰিছোঁ, আৰু কেমেৰামেনসকলকো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু দ্বিতীয়তে মই আশা ৰাখিছোঁ এই কণমানি দুজনীয়ে যেনেকৈ আগবাঢ়ি যাবলৈ প্ৰয়াস পাইছিল, আৰু ইয়াৰ গুৰিতে অভিভাৱকসকলৰ যথেষ্ট অৰিহণা থাকিব লাগিব। অভিভাৱক আৰু গায়কসকলৰ যদি প্ৰতিভা নাথাকে তেনেহ'লে তেওঁলোকে প্ৰতিভা বিকাশ কৰিব নোৱাৰে। সচিন্দা আছে, কি ক'ব, কেনেকুৱা লাগিছে আজি? হ'ব, প্ৰথমে মই আমাৰ সাংবাদিক বন্ধুসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ, আৰু যিহেতু আমাৰ তিৰাপ মৌজাৰ অন্তৰ্গত নৱপ্ৰজন্মৰ যুৱক যুৱতীসকল যিহেতু আজি শুনি এলবাম উলিয়াইছে, সেই এলবামক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আমি অসম স্বাধীনতা ছাত্ৰ সন্থা আৰ্চা মাগেৰাঞ্চল কমিটিৰ তৰফৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ, আৰু মই আশা কৰোঁ যিহেতু আমাৰ অসমৰ গোটেই অসমবাসীয়ে এই গীতটিক আঁকোৱালি ল'ব বুলি মই আশা কৰিছোঁ, আৰু মই সিমানকৈ ধন্যবাদ। হয়, আমি পঢ়োঁতেও পঢ়িছোঁ, শুনোতেও শুনিছোঁ যে কেতিয়াবা এটা সৰু কথাও গীত হ'ব পাৰে, কেতিয়াবা এখিলা পাততো এটি ছবি হ'ব পাৰে। আৰু প্ৰতিটো অনুষ্ঠানৰ আঁৰত আচলতে একোগৰাকী বিশেষ ব্যক্তি থাকে, আৰু এই সপোনৰ যাত্ৰাত বা এই যাত্ৰা উজ্জীৱিত কৰাৰ ক্ষেত্ৰত যিসমূহৰ কিছু এনে ব্যক্তি আছে যিসমূহ নেকি ক'ব লাগিব যে বিখ্যাত হৈও অখ্যাত বুলি ক'ব লাগিব, আৰু তেনে এজন ব্যক্তি মই পাইছোঁ আজি কাষতে, উৎপল বৰা ডাঙৰীয়া। প্ৰথমতে আপোনাক মোৰ খানিমিহলি চেনেলটোলৈ স্বাগতম জনাইছোঁ, আৰু যিহেতু আপোনাৰ কথা সুৰ নহয় জানো আজি যিকেইটা গান হৈছে, আৰু আপুনি ইতিমধ্যে যথেষ্ট চৰ্চা কৰি আহিছে, আৰু বন্ধু বান্ধৱীসকলক এটা কথা জনাম যে মই জনা নাছিলোঁ, আজি এই অনুষ্ঠানটোলৈ আহি গম পাইছোঁ, আৰু তেওঁলোকক মই পৰৱৰ্তী পৰ্যায়ত মোৰ সাক্ষাৎকাৰ অনুষ্ঠানত
গোটেই কেইগৰাকী শিল্পীক আনিবলৈ চেষ্টা কৰিম। আৰু আজি আপোনালোকে এই অনুষ্ঠানটো চাই থাকি কেনে পাইছে জনাবলৈ নাপাহৰিব। আৰু প্ৰথমতে উৎপল মোৰ হানিমহলী চেনেলটোলৈ স্বাগতম জনাইছোঁ। আৰু গীতটোৱে আৰু কিছু কথা ক'ব নেকি? হয়, ক'বলগীয়া বহুতেই আছে। তাৰ আগতে আপোনালোকৰ লগতে সকলো অসমবাসী ৰাইজলৈ আপোনালোকৰ জৰিয়তে মই মোৰ আন্তৰিক শ্ৰদ্ধা আৰু সংগীতৰ ক্ষেত্ৰত মৰম চেনেহ আপোনালোকক যাচিছোঁ। আমি বহুদিনৰ পৰাই হেঁপাহে পুহি ৰাখিছিলোঁ যে টিৰাপক লৈ পিনে এটি গীত বনাম। গতিকে এই টিৰাপ অঞ্চলক লৈ পিনে এটি গীত মই প্ৰাণ ঢালি লিখিছিলোঁ। ইয়াত মানে আমাৰ অতি খুব আন্তৰিকতাই ক'ব লাগিব যে আমাৰ এটা ভিতৰুৱা অঞ্চলৰ পৰা আমাৰ এই গীতটি মানে আজি গায়ক গায়িকাই তেওঁলোকে কণ্ঠদান কৰিছে। গতিকে আমি এই গীতটোত অসমবাসী ৰাইজে শুনিলে গম পাব যে গীতটোত তেওঁলোকে শুনিহে ক'ব পাৰিব যে তেওঁলোকে গীতটো সঁচাকৈ সুমধুৰ হয়। আৰু এলবামটোৰ নাম টিৰাপ চাই আনচুম, টিৰাপ চাই আনচুম, অৰ্থাৎ এওঁলোকে জনোৱাৰ অনুসৰি যিটো টাই ভাষাৰ মতে টিৰাপৰ এনাজৰী। আৰু টিৰাপ অঞ্চলটো এনেকুৱা এটা অঞ্চল য'ত নেকি আমি বিভিন্ন ভাষা ভাষীৰ লোক একতাৰে সম্প্ৰীতিৰ এনাজৰীৰে বান্ধ খাই আছোঁ। আৰু এই গানটোৱে সেই এনাজৰীডাল আৰু মজবুত কৰিব বুলি আপুনি ভাবে নেকি? হয়, নিশ্চয় মোৰ মনৰ কথাখিনি তাত সন্নিৱিষ্ট আছে। এই অঞ্চলৰ সকলো জনগোষ্ঠীয় যিমান মানুহ আছে তেওঁলোকে অনুভৱ কৰিব যে আমাৰ সঁচাকৈ টিৰাপখন আচলতে অসমৰ ভিতৰতে মানে এখন বেলেগ ঠাইৰ নিচিনা এডোখৰ ঠাই য'ত নেকি আন্তৰিকতাই ভৰপূৰ হৈ আছে। ধন্যবাদ। আৰু যিকেইগৰাকী শিল্পী, সেই শিল্পীকেইগৰাকীক মই কাষত বিচাৰিম। উজ্জ্বল, আপোনাৰ ইতিমধ্যে গীত বহুখিনি ওলাইছে, ৰাইজক দিবৰ কাৰণে চেষ্টা কৰিছে। আমাৰ জাগুন নিচিনা অঞ্চলৰ পৰা টিৰাপ চাই আনচুম ইতিমধ্যে উৎপল দাৰ লগতো কথা পাতিছোঁ যে তেওঁ জনাইছে সম্প্ৰীতিৰ ক্ষেত্ৰত গুৰুত্ব দিয়া হৈছে। আপোনাৰ গানটো গাই কেনেকুৱা অনুভৱ লাগিলে বা আপোনাৰ এই ক্ষেত্ৰত নিজৰ ফালৰ পৰা কিবা বাৰ্তা জনাব নেকি যে আমি সদায় সম্প্ৰীতিৰে বসবাস কৰিব বিচাৰোঁ এই অঞ্চলত? হয় হয়, কি ক'ব, ধুনীয়া গীত আমাৰ উৎপল দাই লিখিছে, কথাখিনি ক'লেই। তো আমাৰ টিৰাপত বিভিন্ন জনগোষ্ঠী আমি বসবাস কৰোঁ, তো এই গীতটি গাই একচুৱেলি মই উৎপল দাৰ পৰা কাঢ়ি আনিছোঁ বুলি ক'লোঁ বেয়া নহয় এইটো গীতটো গাবলৈ কাৰণে। কাৰণ কেলৈ আমি একেলগে থাকোঁ, জনগোষ্ঠী মিলিজুলি থাকোঁ, সকলো জনগোষ্ঠীৰ লগত আমি একেলগে বসবাস কৰিব বিচাৰোঁ। তো সেই গতিকে ইয়াত গীতটোত মানে ধুনীয়া ধুনীয়াকৈ উৎপল দাই সজাই পৰাই লিখিছে। আমাৰ মৰমৰ ভণ্টীয়ে বৰ সুন্দৰকৈ গাইছে, তো শুনি ভাল পাব ৰাইজে। তো আশা কৰোঁ টিৰাপ চাই আনচুম সকলোৱে আদৰি ল'ব বুলি, বিহুৱা বিহুৰ আগমুহূৰ্তত এটা ধুনীয়া উপহাৰ আচলতে ৰাইজৰ কাৰণে। আৰু ইয়াত এইখিনিতে আৰু এটা কথা উনুকিয়াব বিচাৰিম যে আজিকালি কিছুমান শব্দ প্ৰয়োগ হ'লে এটা গান সৃষ্টি হয় বুলি কোৱা হয়, ভবা হয় আচলতে। কিন্তু এই গান, যি দুটি গান ইতিমধ্যে শুভমুক্তিত দিয়া হ'ব বা আজি আনুষ্ঠানিকভাৱে ইয়াত দিয়া হৈছে, সেই গানকেইটিৰ কিন্তু শব্দৰ যি নিভাঁজ বা নিৰ্ভেজাল, সেই শব্দখিনি আচলতে প্ৰকৃতাৰ্থত সেইসকলে অনুভৱ কৰিব পাৰিব যিসকলে আচলতে শব্দৰ অনুভূতি কিছুমান হৃদয়ংগম কৰিব পাৰে। আৰু কস্তুৰী আছে, কস্তুৰীয়ে অতি ধুনীয়া গান গাইছে বুলি গম পাইছোঁ যে তোমাৰ এলবামটোৰ নাম সপোন নহয় জানো, তুমি তাত গানটো গাইছা, মা দেউতাক লৈ গাইছা। প্ৰথমতে সুধোঁ তোমাক, তুমি কিমান ভাল পোৱা মা দেউতাক? বহুতে ভাল পাওঁ। গানটো কোনে লিখিলে বাৰু? উৎপল দাই লিখিলে। আৰু এই ক্ষেত্ৰত আজি তুমি ইমান ধুনীয়াকৈ গান গোৱা, সৰুৰ পৰা গান গোৱা মই বিভিন্ন ক্ষেত্ৰত শুনি আহিছোঁ, তুমি কেতিয়াৰ পৰা শিকিলা বা মা দেউতাই কেনেকুৱা ধৰণেৰে তোমাক সহায় কৰে? মই 6 বছৰমানৰ পৰাই শিকিছিলোঁ গান, আৰু মা দেউতাই বহুত সহায় কৰে। গানৰ স্কুললৈ নি অহা যোৱা কৰে সদায়। তুমি এই গানটোৰ দুটামান কলি গুণগুণাই দিবা নেকি?
মাকুলাত বহি পেটৰ ভোক গুচালো দেউতাৰ কান্ধত উঠি কিমান ঘোঁৰা চলালো মাৰ কোলাত বহি পেটৰ ভোক গুচালো দেউতাৰ কান্ধত উঠি কিমান ঘোঁৰা চলালো মাৰ দেউতাৰ অবিহনে থাকিবনো আৰু অ মা ও মা ও মা ও মা ধন্যবাদ জ্ঞাপন কৰিছোঁ। আচলতে এতিয়াহে মই হৃদয়ৰ পৰা গানটো শুনিছোঁ বুলি ক'ব লাগিব যে দৰ্শক বা মোৰ বন্ধু বান্ধৱীসকলক জনাওঁ যে পিতৃ মাতৃৰ প্ৰতি যি শ্ৰদ্ধা সেয়া আচলতে উৎপল বৰাৰ কথা আৰু কস্তুৰী গগৈৰ কণ্ঠত সুন্দৰভাৱে ফুটি উঠিছে। আৰু আমি সৰুতেই মা দেউতাক লৈ যিসমূহ খেলা খেলোঁ আজিকালি কিন্তু ল'ৰা ছোৱালী ডাঙৰ হোৱাৰ লগে লগে একাংশই বুলি কৈছোঁ মই বৃদ্ধাশ্ৰমত কিন্তু সেইসকল পিতৃ মাতৃক আলাই আথানি কৰি থৈ অহা দেখা যায়। আৰু এই শিশু বয়সৰ পৰাই এই কণমানি বয়সৰ পৰাই যিসমূহ অনুভূতি জাগি উঠিছে বা যিসমূহ শব্দৰ মায়াজালেৰে তেওঁলোকে পিতৃ মাতৃক আজি শ্ৰদ্ধা জ্ঞাপন কৰিছে আৰু সু অভিভাৱকৰ আচলতে এইসকল সু সন্তান। আৰু মই শেষত হিমাশ্ৰীৰ কাষলৈ যাম আৰু দৰ্শকসকলক এই বা বন্ধু বান্ধৱীসকলক পুনৰবাৰ কৈছোঁ যে মই এই শিল্পীসকলক জাগুণৰ শিল্পীসকলক মোৰ ইউটিউব চেনেল হানমিহলিত সাক্ষাৎকাৰ অনুষ্ঠানৰ জৰিয়তে পুনৰ আনিবৰ কাৰণে প্ৰয়াস কৰিম। আজি এক তেওঁলোকৰ সম্বৰ্ধনা অনুষ্ঠান আছে বা শুভমুক্তিৰ অনুষ্ঠান আছে গতিকে আমি বেছি সময় ল'ব নোৱাৰিম আৰু তেওঁলোকৰ লগত বিভিন্ন ধৰণৰ কথা পাতিবলগীয়া আছে আপোনালোকে সুধিবলগীয়া কথা আছে কিন্তু সেইখিনি পাছৰ পৰ্যায়ত আমি পাতিম। এতিয়া হিমাশ্ৰীৰ কাষলৈ আহিম। পোনপ্ৰথমে তোমাক শুভেচ্ছা জ্ঞাপন কৰিছোঁ যে তুমি তিৰাপ চায়ানচুম গীতটোত কণ্ঠদান কৰিছা নহয় জানো? তুমি অধ্যয়ন কৰি আছা? কোন ক্লাছত পঢ়ি আছা? মই এবাৰ দ্বাদশ শ্ৰেণীৰ দ্বাদশ শ্ৰেণী এইচ এছ ছেকেণ্ড ইয়েৰ। আৰু এই ক্ষেত্ৰত গীতটো গাই কেনে অনুভৱ হৈছে? তুমি প্ৰথম গাইছা নে আগতেও গাইছা কণ্ঠদান কৰিছা? আগতেও গাইছোঁ তথাপি এইটো গীত খুবেই ভাল লাগিছে যিহেতু আমাৰ গাঁৱক লৈ গীতটো লিখিছে উৎপল দাই তাকে এওঁক শুভেচ্ছা জ্ঞাপন কৰিছোঁ মোৰ ফালৰ পৰা আৰু আমাৰ উজ্জ্বল দাকো তেনেকৈ সহায় মানে তোমাৰ কেছেটত গান গোৱাৰ পূৰ্বৰ অভিজ্ঞতা আছে আৰু ভৱিষ্যতে কি ক'বা এগৰাকী সু গায়িকা হ'বা নে বেলেগ তোমাৰ লক্ষ্য আছে? এগৰাকী সু গায়িকা হোৱাৰ হয় বন্ধু বান্ধৱীসকল বিশেষ বেছি সময় নলওঁ আৰু মই যদি সম্ভৱ হয় সুশীল দাক কাষত বিচাৰিম এজন বিভিন্ন সময়ত মোৰ নিজৰ ককাইদেউৰ নিচিনা। আচলতে শব্দবোৰ কওঁতে আজি যেতিয়াই কস্তুৰীৰ গান শুনিলোঁ মই মানে কোনো ধৰণৰ নাটকীয় ভংগীৰে কথা ক'বলৈ যোৱা নাই সঁচাই আৱেগিক হ'লোঁ আৰু এজন সুপিতৃ বুলি ক'ম। বিভিন্ন সময়ত দেখি আহিছোঁ সুশীল দাক আমি সাংবাদিকতাৰ ক্ষেত্ৰত হ'লেও বা বিভিন্ন সময়ত আমি সহায় কৰি আহিছোঁ। আজি নিজ কন্যাৰ উত্থান বুলি কৈছোঁ মই আৰু শিকিবলৈ আছে কি ক'ব এটা ডাঙৰ উপহাৰ দিছে সপোন নামৰ এলবামটোত যিখিনি কথা কৈছে উৎপল বৰাই লিখিছে কি ক'ব আপোনাৰ অনুভৱ কেনেকুৱা আছে এজন পিতৃ হিচাপে? এয়া কস্তুৰীয়ে প্ৰথম খুস্তি পেলাইছে গানত যিহেতু বহুত শিকিব আছে বহুত কৰিব আছে তাত কস্তুৰীৰ গান এটা উলিওৱাৰ সপোন আছিল সেই গানটো বিশেষকৈ মা দেউতাকৰ ওপৰত গোৱা সেয়েহে গানটো আমাৰ উৎপল বৰা দেৱে গানটোত তেখেতে কথা সুৰ কৰি দিলে গানটো শুনি ভাল লাগিল সেয়েহে গানটো উলিয়ালোঁ এতিয়া অসমবাসী ৰাইজে আদৰি ল'ব বুলি মই অসমবাসী ৰাইজক অনুৰোধ জনাইছোঁ আৰু গানটো শুনক আপোনালোকে ইউটিউব চেনেল এচি মাল্টিমিডিয়াত উপলব্ধ হ'ব বেছি দূৰ হেৰি কৰিব নালাগে কাইলৈ মানে আপোনালোকে সকলো গানবিলাক উপলব্ধ হ'ব আমাৰ। হয় বন্ধু বান্ধৱীসকল এচি মাল্টিমিডিয়াত আমাৰ যিসমূহ পপুলাৰ গান থাকে ছং থাকে অসমীয়াৰ আছামিজ ছং থাকে সেইসমূহ ভিডিঅ' হওক অডিঅ' হওক আপলোড কৰা হয় তাত আৰু তেওঁলোকে যেতিয়া আপলোড কৰিব মোৰ ইউটিউব চেনেলটোত এই ভিডিঅ'টোৰ তলত ডেছক্ৰিপশ্যনত লিংকটো মই আপোনালোকক দি দিম আৰু সেই লিংকটোত আপোনালোকে ক্লিক কৰি তেওঁলোকৰ যি এই সম্পূৰ্ণ গানটো আপোনালোকে শুনিব পাৰিব কিয়নো মোৰ
মোৰ এই ভিডিঅ'টোত যদি এই গানটো লগাবলৈ যাওঁ তেতিয়া মোৰ কপিৰাইট ষ্ট্ৰাইক লাগি যাব পাৰে, গতিকে সেয়েহে মই তাত লিংকটো দি দিম। আৰু ইয়াত যিহেতু হিমাশ্ৰীৰ মাকো কাষত উপস্থিত আছে, মই মন কৰা নাছিলোঁ, তেওঁৰ পৰাও জানিব বিচাৰিম কেনেকুৱা অনুভৱ হৈছে আপোনাৰ। ধন্যবাদ, আজিৰে আপোনালোকক হঠাতে পাই ভাল লাগিছে। মোৰ ছোৱালীয়ে দুটিকৈ অলপ দিনৰ আগত আৰু এটা গান ৰিলিজ দিলে আৰু এতিয়া বৰ্তমান এইটো গান ৰিলিজ হ'ব। এতিয়া ৰাইজে কেনেদৰে আদৰি লয় নাজানো, ভাল হ'ব বুলিয়ে ভাবিছোঁ আৰু। এগৰাকী মাতৃ হিচাপে তেওঁ আশা কৰিছে সকলোৱে আদৰি লওক। আৰু ময়ো মোৰ বন্ধু বান্ধৱীসকলক অনুৰোধ জনাম, আমি বিভিন্ন ধৰণৰ ভিডিঅ' আমি ইউটিউবত চাওঁ, কিন্তু কিছুমান গঠনমূলক ভিডিঅ' আপোনালোকে চাবৰ কাৰণে প্ৰয়াস কৰিব, চাবৰ কাৰণে চেষ্টা কৰিব। একমাত্ৰ আপোনালোকৰ মনোৰঞ্জনৰ বাবে নহয়, কেতিয়াবা কাৰোবাৰ প্ৰতিভাবোৰ বিকাশ হোৱাৰ ক্ষেত্ৰতো অৰিহণা যোগাওক, সেই উদ্দেশ্যৰে মই ভিডিঅ'সমূহ প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ। আৰু আজিও সেই ভিডিঅ'টো ব্যতিক্ৰম নহয়। আৰু তিনিগৰাকীকৈ কণ্ঠশিল্পীক জাগুন নিচিনা অঞ্চলৰ পৰা আগুৱাই নিবৰ বাবে আমি সতীৰ্থ বহুকেইজন আহি প্ৰয়াস কৰিছোঁ। আৰু এই তেওঁলোকৰ এই যাত্ৰা মধুময় হওক আৰু তেওঁলোকৰ উত্থান ঘটক, এইখিনি কৈয়ে আজিৰ অনুষ্ঠানটো ইয়াতে সামৰণি মাৰিছোঁ। পৰৱৰ্তী ভিডিঅ'সমূহ চাই থাকিবৰ কাৰণে যিসকল নতুন দৰ্শক আছে তেওঁলোকে অনুগ্ৰহ কৰি খানমিহলি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। আৰু পুনৰবাৰ কৈছোঁ, যিসকল নতুন দৰ্শক তেওঁলোকে ছাবস্ক্ৰাইব, ৰঙা কালাৰৰ যিটো ছাবস্ক্ৰাইব বুটাম আছে সেই ছাবস্ক্ৰাইব বুটামটো প্ৰেছ কৰিব, কাষতে থকা ন'টিফিকেশ্যন বেলটো প্ৰেছ কৰিব, অল কৰি দিব, তেতিয়াহে মই ইয়াৰ ভিডিঅ'সমূহ আপোনালোকে সোনকালে পাই যাব। আৰু আজিৰ ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ। শেষত পুনৰবাৰ ধন্যবাদ, জয় আই অসম।